জীবন বাপা বাপু তুমি যতে আছা শান্তিত থাকা তোমাৰ মই মাতৃ তোমাক চাব আহিছিলোঁ জীয়াই থাকোঁতে দেখা নাপালোঁ জুবিনক মেনে যায় ছিংগাপুৰে নিলে ঐ ছিংগাপুৰৰ গাড়ীয়ে সাগৰলৈ নিলে কলিজাৰ টুকুৰা হয় আমি জুবিন দাক লাগ পাইছোঁ আমাক অতি সহায় কৰিছে আমি খাৰগলিত গৈছিলোঁ আমাক ভাত পানী খুৱাইছে জুবিন বুলি আমি চিনি নোপোৱা হৈছিলোঁ তেতিয়া এতিয়াহে আমি চিনি পালোঁ জুবিন হয় এটা মাহ মই যাওঁ ৰবিবাৰে আহি গৈছোঁ এতিয়া এই যাওঁ ৰবিবাৰততো আহি গৈছিলোঁ মই কেৱল জুবিনৰ সমাধি আছোঁ কি কাৰণত নেই লাগে ইমান দিন কৰাৰ কোনো প্ৰয়োজন নাই কেৱল আমাক অতি সোনকালে নেই লাগে জুবিনৰ জয় জুবিন জয় জুবিন কৃষ্ণ এক দেৱ দুখ হাৰি কাল মায়া দিৰু অধিকাৰী কৃষ্ণ বিনে শ্ৰেষ্ঠ দেৱনা ইনাহিয়াৰ তুমি সে চৈতন্য সনাতন ৰাম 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 মায়া যাৰ মাজে আশ্ৰয় ঘুমতি জীবন বাপা বাপু তুমি যতে আছা শান্তিত থাকা তোমাৰ মই মাতৃ তোমাক চাব আহিছিলোঁ জীয়াই থাকোঁতে দেখা নাপালোঁ তুমি আশীৰ্বাদ দিয়া আইতা আপুনি লাখুটিলৈ আহিছে আপুনি লাখুটিলৈ জুবিনদাৰ সমাধিস্থলীত আহিছে জুবিনদা আমাৰ মাজত নাই গতিকে কিন্তু আপোনালোকৰ ল'ৰাস্বৰূপ জুবিনদাক হঠাৎ আমাৰ মাজৰ পৰা নাইকিয়া হ'ল হয়তো কোনোবা জাতিদ্ৰোহী কেইগৰাকীয়ে হয়তো জুবিনদাক মৃত্যুবৰণত শেষত পেলাই দিলে কি ক'ব এতিয়া কি ক'ম মানে আমাক ন্যায় লাগে আমাক হেৰি কৰিবলৈ ঘূৰিয়ে নাহে শুনিছা আমাক ন্যায় লাগে আমাক দোষীক শাস্তি দিব লাগে সেইটোৱে কৈছোঁ জুবিনদাৰ গান ভাল পাইছিল এতিয়া আপুনি মইতো জুবিনৰ গানেও গাওঁ আপুনি গাই দিয়ক এটা নাই আইতা আপুনি সমাধিস্থলীত আহিছে জুবিনদাৰ গান অকণমান গাই দিয়ক জুবিন অকণমান আইতা আইতা জুবিনক মেনে যায় ছিংগাপুৰে নিলে ঐ ছিংগাপুৰৰ গাড়ীয়ে সাগৰলৈ নিলে কলিজাৰ টুকুৰা হয় আমি জুবিন দাক লাগ পাইছোঁ আমাক অতি সহায় কৰিছে আমি খাৰগলিত গৈছিলোঁ আমাক ভাত পানী খুৱাইছে জুবিন বুলি আমি চিনি নোপোৱা হৈছিলোঁ তেতিয়া এতিয়াহে আমি চিনি পালোঁ জুবিন হয় আমাৰ জুবিন দাই আমাৰ কাৰণে বহুতো সহায় সুবিধা কৰিছে পিঠিত হাত ঠুকি আমাক কৈছে আগল পাগল আমি মানুহ গৰীব দুখীয়াক অতি মৰম কৰিছে জুবিন দা আমি এইকাৰণে আমি আমাৰ ঈশ্বৰ হয় আমাৰ ভগৱান হয় যিহেতু জুবিনদাই সহায় কৰিছিল প্ৰতিগৰাকী দুখীয়াক আৰু আজি আপুনি এই সহায় বিচাৰি সমাধিস্থল আহি পাইছে আপুনিও আমি ইয়াত আহিছিলোঁ আমি চাবাহে আহিছিলোঁ তাৰ পিছত আমি মানুহৰ আগমন পাই কিনে আমি লোকৰ সহায় বিচাৰি আমি অকণমান ৰখিছোঁ ইয়াত আমি এই আমাৰ তীৰ্থস্থান বুলি কৈছোঁ আমি আৰু আমি মন্দিৰ আমি বুজি নাপাওঁ আমাৰ জুবিন দাই কৈ গৈছে আমাৰ কোনো জাতি নাই ধৰ্ম নাই আমাৰ কোনো হেৰি ঈশ্বৰ নাই আমি মুক্ত আমি কোনো নাই সকলো আমাৰ মানৱ আমি এই মহামানৱৰ ওচৰত আহিছোঁহে আমি